আমি এটা বিশেষ জায়গা পালোহি বর্তমান আপনাদের দেখা পাব যে এই বিশেষ জায়গা একজন বিশেষ মানুষ আছে তো আপনাদের আমি অল্প পিছত দেখা আছো আপনাদের সাবলে না পারে পালোহি যত আপনাদের দেখিও পাইছে যে মানুহেই মানুহ ইমান রাতি আর ইমান অসময়ত বিহুর দেশত আর মানুষ আমি দেখিও পাইছো যে কি কারণে এই বিহু দেশ পিঁধিব লগা হয়েছে যে ইমান রাতি কি কারণে ইমান মানুষ হয়েছে সেইটো আপনার জানাবলে চেষ্টা করি অল্প পিছতে বলক আমি এটা ধুনিয়া ধুনিয়াকে বিহু দেশত ছালীবিল দেখিছো এখেসলক চাই লগে এবার আমি ভুলৰ মাত বাহুমান শুনিছোঁ মই যাওঁ Thank you.
এতিয়া আমি গম পাইছোঁ যে আমি যিটো কাৰণত ইয়াত আহিছিলোঁ, ছোৱালী ফাগুনত বিহু দেখিব পাইছিলোঁ, তাৰ এটা বিশেষ কাৰণ আছে। মৰাণসকলৰ পৰম্পৰাগত ৰাতি বিহু, যি ৰাতি বিহু পাপন মহন্ত, আচলতে অংগৰাগ পাপন মহন্তই ইয়াত এটা শ্বুটিং কৰিব আহিছে। আমি সেই বিষয়ে আমাৰ মৰাণ সাংস্কৃতিক কলা বিকাশ কেন্দ্ৰৰ আমাৰ দাদাক লগ পালোঁ, মন্টু মৰাণ ককাইদেউক। তেখেতক মানে ইমান ফাগুনত কি কাৰণে বিহুৰ তৰিব লগা হৈছে তাক জানিব বিচাৰিম আপোনাৰ পৰা। অংগৰাগ পাপন মহন্ত আমাৰ মাজলৈ আহি আছে। তেখেতে ৰাষ্ট্ৰীয় ভিত্তিত এখন ডকুমেণ্টেৰী বনাইছে, তথ্যচিত্ৰ বনাব বিচাৰিছে। বসবিধৰ বিভিন্ন জাতি জনগোষ্ঠীৰ লোক সংস্কৃতিক লৈ তেখেতে এটা ভাল কাম কৰিব বিচাৰিছে, লোক সংস্কৃতিৰ উপকৃষ্টিক লৈ। গতিকে সেইখিনি কাৰণে তেখেতে তথ্যচিত্ৰখন বনাব কাৰণে মৰাণসকলৰ ৰাতি বিহুটোক তেখেতে বিশেষভাৱে প্ৰাধান্য দি যে অসমত বুকুত বসবিধ সমাখনত বসবিধ মৰাণসকলৰ যি ঐতিহ্যপূৰ্ণ যি ৰাতি বিহুক তেখেতে তেখেতৰ তথ্যচিত্ৰত উপস্থাপন কৰিব বিচাৰিছে। গতিকে সেই সূত্ৰে তেখেতে ইয়াত শ্বুটিং কৰিবলৈ আহিছে, মৰাণসকলৰ ৰাতি বিহুক উপস্থাপন কৰিবলৈ আহিছে। গতিকে আমি আপ্লুত হৈছোঁ, গতিকে তেখেতক আদিবৰ কাৰণে আমি সাজু হৈছোঁ। ধন্যবাদ। আমি যে আপোনালোকক কৈ আছিলোঁ যে ইমান দেৰিয়ে কৈ আছিলোঁ যে অবতৰত বিহু কিহৰ, সেই বিষয়ে আমি মৰাণ কলা সংস্কৃতি বিকাশ কেন্দ্ৰৰ আমাৰ মন্টু মৰাণ ককাইদেউৰ পৰা জানিব পাৰিলোঁ। এয়া পাপন দা কাৰো আগতে সাজু হৈ আছে, আৰু লগতে মৰাণ ডেকাসকলে এতিয়া ঢোলৰ কোট বজাই আছে। হ্যাঁ
এতিয়া বিহু যাব লোক কিন্তু দেখা নাখায় হ'ব না খাব সব দে এতিয়া বিহু আৰম্ভ হ'ব এতিয়া মৰাণসকলৰ ৰাতি বিহু মাজ মাজ মাজডাল পাৰ নহবি হেডাল হে কুঠাৰু পাৰ নহবি এই পিয়ংগা আমোগা জয় বিহুৰ আগে অৰ্থাৎ বিহুৰ মুহূৰ্তত তেখেতে এটি থলুৱা মৰাণসকলৰ ৰাতি বিহু তেখেতে লৈ এটি ভিডিঅ' কৰাৰ তেখেতে প্ৰয়াস কৰিছে আৰু সেই সূত্ৰে আজি কাকপথাৰত আহি উপস্থিত হৈছেহি ইতিমধ্যে এয়া দেখিছে তেখেতে শ্বুটিং আৰম্ভ হৈছে তেখেতে বিচৰা যোনবিলাক তেখেতে ভিডিঅ' সেইবিলাক ইতিমধ্যে সংগ্ৰহ কৰিছে গতিকে আমি আশা ৰাখিছোঁ তেখেতৰ এই গীতটি সমগ্ৰ অসমে আদৰি ল'ব আৰু ৰাতি বিহুটোক বিশ্ব দৰবাৰত জিলিকাব আমি লগে লগে আমি পাপন দা এয়া পাপন দাই ভিডিঅ' Yeah.